हेलो फ्रेंड्स आज आई आको नतुन एट भिडिओ आज आपन आलोचना करम धुनिया आसाम टाइप घर एन डिजाइन एन देखाम तक सब फल के प्लेनिंग कर घर अलग बांगलो टाइप घर तो यार प्लेनिंग देखे विशेषक अपना भल लगे के प्लेनिंग तो यार थ्री डी एलिवेशन तो कैनक दिया साल हाइट बोर कि दिया दुखपिया साल आपन बनबले तो कैने बनब लगे के मेजारमेंट दी लगे तो गोटेखि यू भिडियो आम आलोचना करम तो भिडियो चाले अपना निश्चय भल पा तो सम्पूर्ण चाह आपर डिटेल्स ए टू जेड मेजारमेंट कत कि दिया गोटेखि आपल कम पा तो बोलो भिडियो आरम्भ करूँ तो भिडियो आरम्भ कर आगत आपको रिक्वेस्ट करूँ जो जो मोर चेनेल नतुनक भिजिट कर प्लीज चेनेल सबसक्राइब कर लगभग एनक नतुन नतुन धरण भिडियो आपन पाई तो इतना आम डिटेल्स आलोचना करूँ चाक यू आपन फ्रंट साइड एनक देख लुक्स तो और साइड एनक टाइप लुक्स तो देख चाक इतना ऊपर चालक आसा दूटा तीन और इफाले और चार गोटेखि चालखि काटिंग जाते लुक्स तो अलग बेलेग टाइप लुक्स एट तो प्रथम इार घर मेजारमेंट जान लो चाक इार मेजारमेंट ब्रेड तो आस 28 फिट और लेंथ जी आस मेन घर तो आस 40 फिट और बारांदा आस 8 फिट तो टोटल 48 फिट तो ये 48 फिटर आगफाल 8 फिट तो बारांदा कल और 40 फिटर भर गोटेखि किचेन दिया बेडरूम दिया हल दिया गोटेखि इतना एडजस्ट कर फार्ष्टते इतना जी आप फ्रंट देखी से स्टेप तीन दिया प्लेन हाइट तो आस 2 फिट प्लेन हाइट तो अपना बेसि कर जगह विशेष ये डिपेन्ड कर तो इतना 2 फिट हाइट दिया तीन स्टेप दिया चार स्टेप अपने आगफाले बारांदा उठ पड़े तो बारांदा आपन ग्रिलो लगा पे हाफ वाल गोटेखि ग्रिल लग पे ना वुडेन फ्रेम दिए ग्लास लगभग पड़े इच्छा करके ए सीओ लग पड़े जो आप ग्लास लगे बहुत धुनिया को बहुत बहुत स्पेस आस 8 फिट स्पेस आस जी इतना धुनिया आपन रूम निचिन को बनाय लब पार और जो भाई से ना ओपेन राखीम तेने नर्मेली ओपेन राख ऊपर फल सिलिंग लगभग इनको चाहिए इतना फल सिलिंग डिजाइन तो मैं देखा ना नर्मेल इन्हें देखा दीस तो अपन धुनिया को फल सिलिंग लगभग पड़े आगफाले इफाले सब फाले ग्रिल लगे दिले भल देख इत आगफाल यू जी पोस्ट देखी से पोस्टर तलत अलग बढ़ाई दिया इफाले ब्रेड और ब्रेड तो बढ़ाई दिया इतना ऊपर ऊपर धरक पाँच पाँच पोस्ट आस तलत आस दस दस पोस्ट तो एने डिजाइन करा तलर पोस्ट अलग मोटा दिया ऊपर अलग क्लिनको दिया जाते बेलेग एट लुक्स आए तो इतना देखी से टाइल्स लगा सब फल दूटा पोस्टे सेम दिया और ऊपर इतना चाक इतना फार्ष्ट जी अपना चाली जी आज फार्ष्ट चाल तो अपना हाइट आए इतना मैं अपना देखा दूँ इतना आपनर तो यू आज 5 फिट फार्ष्टर कारण इतना ये तो ब्रेड आस 18 फिट जगह तो ब्रेड आस 18 फिट यार हाइट दिया 5 फिट और यू भर जी मेन जी घर जी चाली आस 8 फिट 1 इंच पूरा 30 डिग्री एंगल जो अपने घर तो साल तो बनाए तैयार गोटे ये 8 फिट आई कारण इफाले चाक यू साल और यू साल जइन आसे दूटा एट साल बेलेग बेलेग ना इतना एक जइन थको तो अपने इनको बनाब पड़े तार पास मेन डोर तो देखी से अपना इतना मेन डोर तो प्लेस कर इफाले मेन डोर आस इतना उन्डो रखा है यू 5 फिट बै 4.5 फिट रखा है 5 फिट तो ब्रेड दिया हाइट तो 4.5 फिट आसे तलत आपन देखा पासे यू हाफ वाल आप टू 2.5 फिट लैक टाइल्स लगा इतना आपन धुनिया को वुडेन बार्निश टाइप टाइल्स आपन जो लगे ना वुडेनर एने पाए ये अपने लगभग पे तो इतना मैं टाइल्स लगे देखा अपना जी इच्छा यू लगभग पड़े तो यू साइड तो साइड बारांदा ना यू साइड ओपेन आसे यू चाक इतना ऊपर यूर जब डिजाइन दिया एक फिटको बाहर ऊल्ई से यूर आप इटा दी बनाब पे ना ढाल पे यू वालर पर प्रोजेक्शन ऊल्ई दिया और विंडोर चारिफाले देखी से एनेक यू 5 इंची एट बॉर्डर दिया आजिकल सजा नर्मेली बहुत यूज नक तो बहुत एने बॉर्डर तो दिले बहुत धुनिया लुक्स एट बेलेग लुक्स एट तो यू तलत और एक स्ट्रिप दिया चार स्ट्रिप दिया यू आए आपन 5 इंचको और मजर गेप खि 3 इंची तो एने दिए तो गोटो लुक्स तो बेलेग आ धुनिया देख
তো ইচ্ছা করলে আপনাদের ইয়াত ফুলর ফুলর যাব টাব রাখব ইয়াত আপনাদের বেলেগক গার্ডেন টাইপর বনায় ধুনিয়া এটা প্লেস করব। তো এটা আগফালে আপনাদের বুঝি পালে এই সাইডত চক সাইডতো উইন্ডো উপর এনেক প্লেস করা হয়েছে এনেক এই এরিয়া আছে এই আপনার ডাইনিং ডাইনিং এরিয়াত পড়ব এই উইন্ডো আপনাদের প্লেনিংটা দেখিলে গম পাব গোটে ডাইনিং এরিয়াত পড়ব। এই এই হল কিচেন, মাজতে এই কিচেন আছে, কিচেনটো এইফালে রাখা হয়েছে। এই এই এরিয়াত এই টয়লেট ব্লক আছে, এই রুমর লগত এই টয়লেট ব্লক যেটা আছে সেইকাৰণে এই ভেন্টিলেটরটো উপর দিয়া হয়েছে, এনেক আপনাদের প্লেস করব পাৰিব। তো এই এই উইন্ডো আছে, এই উইন্ডো আপনাদের দেখিছে এই বেডরুমত পড়ব, এই বেডরুমর এটাচ লেট্রিন বাথরুমের লগত বেডরুমত এই পড়ব। গোটেখিনি প্লেনিং আপনাদের দেখিলে বুঝি পাব বস্তুটো। তো ইয়াত আপনাদের চাও ইফালে উইন্ডো রাখা হয়েছে, উইন্ডোখানি মানে ফিট করে দিয়া নাই, উইন্ডোখানি আপনাদের লগাই লোক পড়ব। এই একটা রুম, এই একটা রুম আর ইফালে একটা রুম আছে, তিনটা রুম আছে, আগফালে এই হল আছে আর এইফালে কিচেন আর ডাইনিং হল আছে, দুটা বেলেগ বেলেগ। তো এতিয়া মানে ঘরের ভিতরত সোমাই কিনা আপনার দেখাই দিও। তো মানে ফার্স্টত এই দরজাটো কাটি দিও, দরজাটো কাটি দিও, তো আপনাদের ভালসে গম পাব, অল্প জুম আউট করে দিও, তেতিয়া আপনাদের বস্তুটো ভালক বুঝি পাব। তো ইয়াত চাও এই মেইন ডোর, এই সোমাই কিনে আপনাদের এনেক সোমাই হল পাব, এই বহুত সাফিসিয়েন্ট স্পেস আছে হল। তো হলর লগতে অল্প আগুয়াই দিও, এনেক হলর লগতে আপনাদের ইফালে দেখিছে ডাঙরক এই ডোর এটা দিয়া হয়েছে, এই ডোর এটা দিয়া হয়েছে, এই ডোরত এই আপনাদের ডাইনিং স্পেস, এই ইয়াত আপনাদের ডাইনিং হল প্লেস করব। তো ডাইনিংর লগতে আপনাদের দিয়া হয়েছে ইফালে কিচেন, ইফালে সোমাই কিনে এই একটা ডোর আছে, এই একটা ডোর, এই আপনাদের কিচেন দিব পাৰিব। ইয়াত আপনাদের ডাইনিং বহার পিছত ইয়াত আপনাদের ধুনিয়াক রেক সেক লগাও, কিবা আপনাদের ডিজাইন করে ইন্টেরিয়র ডিজাইন সব ইয়াত করব পাৰিব। কিচেনের বস্তু রাখব কারণে ডাইনিংর বস্তু রাখব, আলমিরা যিকোনো বস্তু আপনাদের ইয়াত রাখব পাৰিব। তো এইখানে পজিশনত মই ফ্রস্টেড গ্লাস বুলি কয় এই গ্লাসটো লগাই দিয়া হয়েছে, কারণ গ্লাসটো ইফালের পৰা আপনাদের ভালসে দেখা নাপায় কিন্তু বাইরের পৰা মানে কিচেনত যোনে বনাই থাকিব ই অল্প অল্প দেখা পাব, কিন্তু দুফালে ট্রান্সপারেন্ট নহয় বস্তুটো ইমান কি নহয়, সেইকাৰণে ডাইনিংত কোনোবা খাই থাকিলেও কিচেনত কোনোবা কাম করে থাকিলেও দেখা না যায় ইমান, এনেকা টাইপর গ্লাস আপনাদের লগাই দিব ইয়াত। তো পিছত বাকি এই দেখিছে কিচেনটো এনেকা এনে নর্মেলি ডিজাইন এটা দেখাই দিছো আপনাদের, এনেক ইয়াত আপনাদের ফ্রিজ রাখব পাৰিব, সব এসেনশিয়াল বস্তু রাখব, ইয়াত আপনাদের দিব পাৰিব রেক সেক যি রাখে ইয়াত দিব পাৰিব, ইয়াত গ্যাসের স্টোভ বহাই দিব। তো এই এইটো চাওক, এইটো যেটা উইন্ডো দিয়া হয়েছে উইন্ডোটো এই সিলেবতক অল্প হাইটত দিয়া হয়েছে, 5 ইঞ্চি মান হাইটত দিয়া হয়েছে, কারণ নহলে বতাহখিনি বতাহ বাহিরের আহি ডাইরেক্ট আপনাদের গ্যাসের যে স্টোভ থাকে তাত লাগি যায়, সেইকাৰণে এই উইন্ডোটো সদায় কিচেনের উইন্ডোটো অল্প সরুক দিব, তলত 2.5 ফিট নহয় 3.5 ফিট মান তলত রাখি দিব, মানে এইটো হাইটটো আপনার 7 ফিটের 3 ফিট মান হাইট দিব, তেতিয়া আপনার ধুনিয়া হয়। তো বাকি সবফালে ইফালে আপনাদের বুঝি পালে, তো বাকিখিনি মই আপনাদের দেখাই দিও। তো আকৌ হললৈকে গুছি আহিলো, হলৰ পৰা এইটো চাওক, এইটো যেটো ডোর দেখিছে এইটো এইটোই হল কমন লেট্রিন বাথরুম, ইফালে হলে দি আহি গোটেই এইটো কমন লেট্রিন বাথরুম রাখা হয়েছে। তো ইফালে আরো রুম আছে, এইটো চাওক, ইয়াত হলৰ পৰা এইটো এটা বেডরুম, এইটো এটা বেডরুম, তাৰপিছত অলপ করিডোর সিস্টেম এনেকৈ দিয়া হয়েছে, চাওক এইটো 3 ফিট করিডোর এটা দিয়া হয়েছে, ইয়াত করিডোর সোমাই কিনে আপনাদের ইফালে দুটা রুম পাব, ইফালে এটা ইফালে এটা, এই দুটা রুম দেখিছে, ইফালে এটা উপরে এই রুমের ভিতর সোমাই চাওক, এই রুমত মই অল্প ডিজাইন করে দিছো বস্তুটো, এই রুমত এই মাজত যেটো করিডোর দেখিছে 3 ফিট যেটো স্পেস আপনাদের দেখিছে এই স্পেসটোত ওয়াল দি দিয়া হয়েছে, এটা আপনাদের চাওক, এই ইয়াত চালে গম পাব, ইয়াত ওয়াল দি দিয়া হয়েছে, দি কিনে এই ভিতরের পৰা ইয়াত কাপবোর্ড বনাই দিয়া হয়েছে, ইয়াত আপনাদের সব বস্তু আপনাদের কাপড় রাখুক যে বস্তু আপনাদের এই বেডরুমের পৰা এইটো ইউজ করব, এইটো এনেক ধুনিয়াক স্পেসখিনি আপনাদের গোটেখিনি ইউটিলাইজ করব, সেইকাৰণে মই বহুত ভিডিওত কওঁ যে আপনাদের প্রপার প্লেনিং করে ঘরটো বনাওক, তাতে আপনাদের কোনো স্পেস মার না যায়, নহলে ডোর ফিটিং করতে উইন্ডো ফিটিং করতে বহুত অসুবিধা হয়, ডোরটো কোনফালে খুলিলে ভাল হব, কোনফালে বন্ধ করলে ভাল হব, তো এনেক গোটেই প্লেনিংটো যাতে আপনাদের প্রথমতে করে লয়, তেতিয়াহে আপনাদের ভাল হব আর স্পেস আপনাদের মান না যায়, বহুত ধুনিয়াক কামখানি করব। তো ইয়াত মই ফল সিলিংটো দেখুৱা নাই, ফল সিলিংটো আপনাদের ইয়াত লগাই লব, ভিভোর দি লগাওক নাইবা জিপসাম বোর্ড দি লগাওক, সব
যিকোনো চিলিং আপোনালোকে লগাব পাৰিব। আজিকালি পি ভি চি চিলিঙো ওলাইছে, সব আপোনালোকে ইয়াত লগাব পাৰিব। তো গোটেইখিনি আপোনালোকে চালে, গোটেইখিনি আগফালটো চালে আপোনালোকে, ইয়াতো ফ্ৰণ্টতো ইয়াত ডিজাইন দিয়া হৈছে। তো গোটেইখিনি আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিব ভিডিঅ'টো, আপোনালোকৰ ড্ৰয়িংটো ধুনীয়াকৈ বুজি পাব। তো বিশেষ আৰু একো ইয়াত নাই, গোটেইখিনি আপোনালোকে টাইলছ লগাব। প্লিনটোত মই টাইলছ দেখাইছোঁ, আপোনালোকে ইচ্ছা কৰিলে কালাৰ মাৰি দিব পাৰে। আগফালটো খালি টাইলছ লগাই দিব আৰু সবফালে গাৰ্ডেন গাৰ্ডেন দি দিব। এইটো দেখিছোঁ সবফালে ৰোড মই দি দিছোঁ এনেকুৱা। তো আপোনালোকে গাৰ্ডেন বনাব, গাৰ্ডেনিং কৰিব ইফালে সবফালে, তেতিয়া আৰু ভাল লাগিব। তো অলপ বাংলো টাইপৰ লুকছটো দিবলৈ চেষ্টা কৰা হৈছে। যদি আপোনালোকৰ এনেকুৱা লুকছ ভাল লাগে তো আপোনালোকে বনাই ল'ব পাৰে। তো বলক এতিয়া প্লেনিংটো তাৰ ভিতৰৰ মেজাৰমেণ্টখিনি চাই লওক, তেতিয়া আপোনালোকে গম পাব কোনটো ৰুমৰ চাইজ কিমান দিয়া হৈছে, কেনেকৈ আপোনালোকে পূৰা প্লেনিংটো দিয়া হৈছে। তো বলক এতিয়া মেজাৰমেণ্টটো চাই লওক। তো ইয়াত আপোনালোকে দেখা পাইছে এইটো প্লেনিংটোত আপোনালোকে দেখিলে, তো ইয়াৰ বাহিৰৰ যিমানখিনি ৱাল আছে গোটেইখিনি আপোনাৰ 5 ইঞ্চি আছে, ভিতৰত ৰুমৰ ৱালবোৰ 5 ইঞ্চি আছে, আৰু টয়লেট ব্লকৰ যিবোৰ ৱাল দিয়া হৈছে এইবোৰ 3 ইঞ্চি আছে, প্লিন্থ ৱালটো আছে 10 ইঞ্চি। তো গোটেই খৰচটো আপোনালোকৰ এনেকুৱা হিচাপতে আপোনালোকে হিচাপ কৰিব। ওপৰত আপোনালোকে আইৰণ ট্ৰাছ লগাব পাৰে। তো এতিয়া চাওক ইয়াত মেজাৰমেণ্টটো চাওক, ইফালে যিটো ব্ৰেথ আছে ব্ৰেথটো আপোনালোকে 28 ফিট আছে গম পায়, আৰু লেন্থটো আছে মেইন ঘৰটো আছে 40 ফিট আৰু বাৰাণ্ডাটো আছে 8 ফিট। তো এইটো গোটেইখিনি আপোনাৰ দেখিলে, এইটো বাৰাণ্ডাখনৰ আগফালে, এইটো বেডৰুমৰ এটা বেডৰুমৰ 14 ফিট আৰু এটা বেডৰুমৰ 14 ফিট, পিছত যিটো মাজত 3 ফিট এটা কৰিডৰ ৰখা হৈছে, এইটো ভিতৰত গৈ এইটো কাপবৰ্ড হৈ যায়। তো 14 ফিট বাই 12 ফিট এটা বেডৰুম, তাৰপিছত টয়লেট ব্লক দিয়া হৈছে এটাচ 5 ফিট, এইটো 12 ফিট আছে কিচেনটো, তাৰপিছত 11 ফিট আছে হলটো। তো গোটেই আপোনালোকে ইয়াত দেখিলে গম পাব 12 ফিট, এইটো কৰ্ণাৰৰ বেডৰুমটো আপোনালোকৰ 14 ফিট বাই 12 ফিট, আৰু এটা ৰুম আছে এইটো ব্ৰেডটো 14 ফিট বাই 14 ফিট, বহুত চাফিচিয়েণ্ট এনেকুৱা স্পেচ আপোনালোকে পাই যাব। তো গোটেই ইয়াত আপোনালোকে বেডৰুমকেইটা নাম মেনশ্যন কৰি দিলে আপোনালোকে ক্লিয়াৰ হৈ যাব। তো এইটো হ'ল 14 ফিট বাই 12 ফিট বেডৰুম, এইটো হ'ল 14 ফিট বাই 12 ফিট। তো গোটেই এইটো চাইজ একে। তাৰপিছত আৰু এটা বেডৰুম আছে, হলটো আপোনালোকে দেখিছে 18 ফিট বাই 14 ফিট, গোটেই বাৰাণ্ডাটো 18 ফিট আপোনালোকক দেখাই দিলোঁ ফাৰ্ষ্টৰ ড্ৰয়িঙত 18 ফিট আছে, আৰু ইফালে আছে 10 ফিট বাই 11 ফিট আছে আপোনালোকৰ ডাইনিং হলটো, আৰু 10 ফিট বাই 12 ফিট আছে আপোনালোকৰ কিচেনটো। তো বহুত চাফিচিয়েণ্ট স্পেচ, ইমানখিনি স্পেচ দিলে আপোনালোকৰ ধুনীয়াকৈ হৈ যাব। তো ইয়াত যিটো দেখিছে আপোনালোকৰ টয়লেট ব্লক, এটা বাহিৰৰ পৰা দিয়া হৈছে, এইটো 7 ফিট বাই এইফালে 5 ফিট, দুটা 7 ফিট বাই 5 ফিট দুটা, এটা কমন আৰু এটা এই বেডৰুমৰ পৰা মাষ্টাৰ বেডৰুমৰ পৰা এটাচ কৰি দিয়া হৈছে। তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ উপকৃত হ'ব, আপোনালোকৰ কাৰণে বহুত হেল্প হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰিব। আপোনালোকে বহুতে ভিডিঅ' চায় কিন্তু শ্বেয়াৰ নকৰে, প্লিজ শ্বেয়াৰ কৰিব।